কোনো দোকানীয়ে কেতিয়াও সঁচা কথা নকয় যে এই বস্তুটোত কিমান লাভ হয় কিমান মানে প্ৰফিট পোৱা যায় কোনো দোকানীয়ে আজিলৈ সঁচা কথা কোৱা নাই আৰু নকয় আজি মই আপোনালোকক একদম সঁচা কথা কৈ আছোঁ কিমান লাভ হয় যে এটা বস্তু বিকিলে মিনিমাম আমি কিমান লাভ কৰিব পাৰোঁ আৰু কিমান কমন আমি কিনি আনো আজি আপোনালোকক এই কথাটো মই ৰাজহুৱা কৰি আছোঁ অন আজিলৈ কোনো দোকানীয়ে কোৱা নাই যে মই এই বস্তুটো মই ইমানত কিনি আনিছোঁ মই ইমানত বিকিছোঁ বা ইমান লাভ হৈছে কোনো দোকানীয়ে সঁচা কথা নকয় কিন্তু আজি মই আপোনালোকক সঁচা কথা কৈ আছোঁ বহুত দোকানীয়ে হয়তো এনেকৈ ঠগন দি আছে যে এই বস্তুটো বিকি ইমান ইমান লাভ লৈ আছে বা ইমান ইমান প্ৰফিট কৰি আছে কিন্তু ইমান প্ৰফিট কৰাটো যুক্তি নহয় মোৰ হিচাপত মই ভাবোঁ যে ইমান প্ৰফিট কৰাটো যুক্তি নহয় কাৰণ মিনিমাম আমি যিকোনো বস্তু এটা বেছি বেছি লাভ কৰিব হ'লে বা পঞ্চাছ টকা এশ টকাৰ ভিতৰত পঞ্চাছ টকা এশ টকাই বহুত কিন্তু ইমান এটা সৰু বস্তু এটাত যদি ইমান লাভ কৰিব বিচাৰোঁ তেনেহ'লে এইটো মানে ভুল আৰু এইটো মানে গ্ৰাহকক মাধৰমহা দিয়া হ'ব সেয়েহে আজি মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যে আপোনালোকে ভিডিঅ'টো চাওক আৰু কিয় ইমান এই বস্তুটোৰ মূল্য কিমান আৰু আপোনালোকে জানক মই আজি আপোনালোকক বস্তু এটা দেখাই আছোঁ মানে তেল এটা সেই তেলটো আপোনালোকে এবাৰ চাই লওকচোন এইটো তেল দেখিছেনে আদিবাসী তেল লিখা আছে চাওক আদিবাসী তেল হেয়াৰ অইল মানে চুলি খৰা বা চুলি ফটা এইবিলাক সকলো বন্ধ হৈ দৰি বুটি আদিবাসী তেল এই তেলটো কিমানত কিনা আছে জানেনে আপোনালোকে হয়তো নাজানে বহুতে কিন্তু আপোনালোকে হয়তো অনলাইনৰ পৰা কিনিছে এশ টকা বা ডেৰশ টকাত কিনিছে আৰু কিছুমানে কি কয় দোকানৰ পৰা যেতিয়া কিনিব যায় এয়া এম আৰ পি কিমান জানেনে ফ'ৰ নাইণ্টি নাইন ফ'ৰ নাইণ্টি নাইন এম আৰ পি আছে মই দেখাই দিছোঁ আপোনালোকক চাই লওক এইটো চাওক মই কেমেৰাত ভালকৈ দেখাই দিছোঁ ফ'ৰ নাইণ্টি নাইন এম আৰ পি আছে ফ'ৰ নাইণ্টি নাইন এম আৰ পি যদি এম আৰ পিত যদি বিকিবলৈ হয় এইটো তেলত কিমান লাভ হ'ব জানেনে ফ'ৰ ফিফটি লাভেই হ'ব মানে চাৰিশ পঞ্চাছ টকা লাভ হ'ব মানে এক টকা কম আৰু ফ'ৰ নাইণ্টি নাইন আছে যিহেতু মানে চাৰিশ ফৰ্টি নাইন মানে ফ'ৰ ফৰ্টি নাইন লাভ হ'ব গতিকে এইটো এটা তেল বিকি যদি ইমান লাভ কৰিব হয় তেতিয়াহ'লে এইটো গ্ৰাহকক মাধৌমা দিয়া হ'বনে নহয় কওকচোন বাৰু চাওক আপোনালোকে কিমান এম আৰ পিৰ দেখা আছে যদি এম আৰ পিত বস্তু বিকিবলৈ হয় বহুতে মানে এটা মই ভিডিঅ' দিছিলোঁ বহুতে কমেণ্টত মই কৈছে যে এম আৰ পিৰ ওপৰত এক টকা বেছি ল'ব নোৱাৰে এক টকা বেছি ল'ব নোৱাৰে কিন্তু এম আৰ পিৰ ওপৰত এক টকা বেছি ল'ব নোৱাৰে এইটো সঁচা কথা কিন্তু এম আৰ পিটো ইমান অভাৰ এম আৰ পি আছে যদি এইটোত এম আৰ পিত লওঁ এইটো অন্যায় কৰা হ'বনে নহয় কওকচোন আপোনালোকে পঞ্চাছ টকা যদি মই তেলটো কিনি মই যদি ফ'ৰ নাইণ্টি নাইনত বিকিব লগা হয় তেতিয়া এই অন্যায় কৰা হ'ল নে নহ'ল গ্ৰাহকক গ্ৰাহকক মাধুমাৰ দিয়া হ'ল নে নহ'ল কওকচোন বাৰু গতিকে এম আৰ পিটো ইমান বেছিকৈ কিয় লিখিব লাগে আপোনালোকে এইবোৰ কোম্পানীৰ ওপৰত অভিযোগ কিয় নুঠায় আপোনালোকৰ গ্ৰাহকবিলাকক কৈছে এই কোম্পানীবিলাকৰ ওপৰত অভিযোগ কিয় নিদিয়ে যে ইমান ইমান এম আৰ পি কিয় লিখে আপোনালোকে ফ'ৰ নাইণ্টি নাইন এম আৰ পি আৰু কিনা আছে কিমান জানেনে এইটো কিনা আছে মাত্ৰ পঞ্চাছ টকা পঞ্চাছ টকা কিনা এতিয়া গ্ৰাহকক যদি মই ফ'ৰ নাইণ্টি নাইনত বিকোঁ কিমান এটা মাধৰ মাহ দিয়া হ'ব কওকচোন বাৰু গতিকে মই ভিডিঅ'টো আজি এইটো কাৰণেই প্ৰস্তুত কৰিছোঁ যে ইমান এটা অভাৰ ৰেট যে দিছে গ্ৰাহকক মানে কাষ্টমাৰক মাধৰ মৰা দিয়া হ'ব কিন্তু বন্ধুসকল আজিলৈ কিন্তু কোনো দোকানী এনেকুৱা ভিডিঅ' বনোৱা নাই মই প্ৰথম বনাইছোঁ বহুতে ক'ব পাৰে যে হয় আপুনি দোকানী নহয় আপুনি ইমান ইমান লাভ আপুনি দোকানীয়ে নহয় ক'ব গ'লে কিয় আপুনি এইবিলাক কথা শ্বেয়াৰ কৰিব লাগে গতিকে বন্ধুসকল ভিডিঅ'টো আজিলৈ এইটো কাৰণেই বনালোঁ আপোনালোকে যদি কেতিয়াবা এই তেলটো কিনে আদিবাসী তেলটো তেনেহ'লে আপোনালোকে সাৱধান ইমান দাম নিদিব কাৰণ এইটো দাম ইমান নহয় এইটো দাম মাত্ৰ আপোনালোকে যদি কিনে বেছি বেছি এশ টকাৰ ওপৰত আপোনালোকে নিদিব আশী টকাই বহুত আশী টকা সত্তৰ টকাই বহুত কাৰণ পঞ্চাছ টকা কিনা আছে আশী টকা সত্তৰ টকা দিলে আপোনালোকে পাই যাব কাৰণ দোকানীয়ে ক'বই যে ইমান দাম আছে ইমান দিয়ক বা ডিছকাউণ্ট কৰি আপোনাক বা তিনিশত দিছোঁ বা আঢ়ৈশত দিছোঁ কেতিয়াও আপোনালোকে নল'ব আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে চাই লওক আৰু কথাখিনি বুজি লওক যদি কেতিয়াবা এই আদিবাসী তেলটো আপোনালোকে কিনে তেনেহ'লে আপোনালোকে আশী টকা বা সত্তৰ টকাৰ ওপৰত কেতিয়াও নিকিনিব কাৰণ এম আৰ পিটো এনেই অফাৰ এম আৰ পি লিখা থাকে সেইটো কাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ এম আৰ পিটো চাই আপোনালোকক যোনেই নহওক হয়তো ঠগাবও পাৰে বহুতে এম আৰ পি দেখাই কিন্তু আপোনালোকে কেতিয়াও এইটো ভুল নাযাব আৰু এম আৰ পিত দাম নিদিব এইটো এতিয়া ভিডিঅ'টো আজিলৈ ইমানেই আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্ৰেছটো ফ'ল' কৰি দিব